পেচাব পেচাব জ্বলা পোৰা ইত্যাদিত আপোনাৰ এইটো কামত আহে। ৰবাব টেঙা চি ভিটামিন থাকে ন, চি ভিটামিন থাকে। তাৰ উপৰিও ইয়াৰ এটা বিশেষ গুৰুত্ব আছে, ইয়াৰ 100 মিলিলিটাৰ ৰসত প্ৰায় 25-85 মিলিগ্ৰাম পৰ্যন্ত চি ভিটামিন পোৱা যায়। এই ৰবাব টেঙা একদম গোন্ধ তামোল মোলাই গৈছে, ৰবাব টেঙা চিনি পাইছে চাগে। আৰু ৰবাব টেঙাক ইংৰাজীত কোৱা হয় পমেলো। অ পমেলো ভণ্টি দাদা, পমেলো। জলকীয়া নিমখ জলকীয়া মিহলোৱাৰ পিছত ৰখাল একেবাৰে। এই ৰবাব টেঙা খাম আজি, ইয়াৰ গুণাগুণ আছে, কাটিম খাম সকলোৱে মিলি। থৈ ডাঙৰ ডাঙৰ, যথেষ্ট ডাঙৰ হয় এইটো। এইটো প্ৰায় 1 কেজি ওজনৰ হ'ব, আৰু এইটো আছে, এইটো অলপ কম ওজনৰ হ'ব। সৰুৰ পৰা আমি 2 প্ৰকাৰৰ দেখিছোঁ ৰবাব টেঙা। 1 প্ৰকাৰ হ'ল ৰঙচুৱা আৰু 1 প্ৰকাৰ হ'ল বগা, বগা ৰবাব টেঙা আৰু ৰঙা ৰবাব টেঙা বুলি কওঁ আমি। এইটো ৰঙা দেখিছেনে, একদম গোন্ধ তামোল মোলাই গৈছে। আমি আনকি ৰবাব টেঙা এই ওপৰৰ যিটো অংশ এইটো খায়ো ভাল লাগে। এইটো চবে নাখায়, মই কেতিয়াবা খাই দিওঁ, অলপ তিতা টেঙা নহয়। ইয়াৰ এটা বিশেষ গুৰুত্ব আছে, ইয়াৰ 100 মিলিলিটাৰ ৰসত প্ৰায় 25-85 মিলিগ্ৰাম পৰ্যন্ত চি ভিটামিন পোৱা যায়। চি ভিটামিনৰ এটা গুৰুত্বপূৰ্ণ উৎস, যাৰ চি ভিটামিন কম হৈ আছে তেওঁলোকে এই ৰবাব টেঙা খাব পাৰে। চি ভিটামিনৰ কাৰণে চবতকৈ ভাল হ'ল ৰবাব টেঙা। ই কৃমিনাশকো হয় আৰু হজম শক্তি বৃদ্ধিটো সহায় কৰে। মূত্ৰ যিটো মূত্ৰ ৰোগ হয়, মূত্ৰ সংক্ৰমণ, তাৰপিছত আপোনাৰ পেচাব পেচাব জ্বলা পোৰা ইত্যাদিত আপোনাৰ এইটো কামত আহে ৰবাব টেঙা। চি ভিটামিন থাকে ন, চি ভিটামিন থাকে। তাৰ উপৰিও আৰু বহুত ভাল বস্তু এইটো। আজি ইয়াৰ জিমখিনি যিখিনি আঁতৰালে এইখিনি ৰঙচুৱা হৈছেতো, ইয়াৰ তলত একদম ৰঙা দেখিছে, বগাটো এইখিনি গোটেই বগা হয়। বগা ৰবাব টেঙা থাকে, আমাৰ ঘৰত 2 প্ৰকাৰৰে আছে। এই যথেষ্ট ধুনীয়া। এতিয়া মই এনেকৈ কাটি পিনে, আচলতে আমি আগতে হাতে গুচাওঁ, হাতে গুচোৱাও দেখুৱাই দিছোঁ আপোনালোকক। হাতে গুচাব হ'লে এনেকৈ কৰি গুচাই দিলে হ'ল, হাতে গুচ খাই যায়, ঠিক আছে, পোৱাইটো এনেকৈ কৰি গুচাব পাৰি। যেতিয়া আপোনাৰ একো নাথাকে তেতিয়াও আপুনি এইটো ধুনীয়াকৈ হাতে গুচাব পাৰে। গোন্ধ কিছু আমোল মোলাই গৈছে, ঘাঁ নিৰাময়তো ই সহায় কৰে। জখম হ'লে মানে জখম হোৱা টিচুবোৰত জেগাত স্বাস্থ্যকৰ টিচু গঠন হোৱাৰ ক্ষেত্ৰত যদি ৰবাব টেঙা খাই সোনকালে সোনকালে হয় আপোনাৰ ঠিক হৈ যায়। ভিটামিন চিৰ অভাৱত দাঁতৰ পৰা যি হেৰি ওলাই থাকে, কি বুলি কয়, তেজ ওলাই ন কিছুমানৰ দাঁতৰ গুৰিৰ পৰা, আলুৰ পৰা, গাম, সেইবোৰ মজবুত হয় আৰু দাঁতৰ গুৰিৰ পৰা তেজ ওলোৱাটো বন্ধ হয়। হৃদযন্ত্ৰৰ কাৰণেও ভাল, মানে মুঠতে ইয়াৰ গুণ বহুত। ই ৰক্তহীনতাও দূৰ কৰে, তেজো বৃদ্ধি কৰাত সহায় কৰে। ঠাণ্ডা আৰু পানী লগা যদি ৰোগ হয়, এতিয়া ঠাণ্ডা দিনত এইটো যিহেতু হয়, মানুহে বহুতে ভাবে টেঙা খালে বেছি চৰ্দি লাগিব, কিবা লাগিব, কিন্তু ৰবাব টেঙা খালে চৰ্দি তৰ্দি হৈ থাকিলে ভালহে হয়। টেঙাই আকৌ চৰ্দিটো বৃদ্ধি নকৰেহে। মানুহে ভাবে যে এই যদি ফ্লু, মানে ধৰি লওক ফিভাৰ হৈ আছে বা জ্বৰ চৰ্দি হৈ আছে, তেতিয়া কি হয়, এইবোৰ টেঙা চেঙা খাব নালাগে বুলি ভাবে, তাৰ উল্টা এইটো খাবহে লাগে। ই খালে মানে ঠাণ্ডা আৰু পানী লগা প্ৰতিৰোধ হয়। তাজা ৰবাব টেঙা খাব লাগিব, টক্সিন আৰু ফ্ৰী ৰেডিকেল কোষ গঠন হোৱাত বাধা দিয়ে ই। তাৰোপৰি ই এটা হ'ল কেঞ্চাৰ প্ৰতিৰোধক, কেঞ্চাৰ কোষ গঠন হোৱাৰ বৃদ্ধি হোৱাত বাধা দিয়ে। ই ওজন কমোৱাতো সহায় কৰে, যিসকল শকত বেছি তেওঁলোকে এইটো যথেষ্ট পৰিমাণে খাব পাৰে। ৰবাব টেঙা ভাল, ই শৰীৰৰ জঠৰতা, ৰক্তচাপ নিয়ন্ত্ৰণতো সহায় কৰে। মানে শৰীৰৰ কাৰণে বিভিন্ন ধৰণৰ ৰোগৰ প্ৰতিৰোধৰ কাৰণে আপুনি ৰবাব টেঙা খাব পাৰে। প্ৰাকৃতিক হয়, প্ৰাকৃতিক বস্তু খালে আপোনাৰ বহুত ভাল। আৰু গৰ্ভাৱস্থাত ফলিক এচিডৰ প্ৰয়োজন হয় যে, যথেষ্ট পৰিমাণে ফলিক এচিডৰ উৎস হয় ই। টেঙাৰ কথা কৈছোঁ, যেতিয়া আমি কি কৰিছিলোঁ আগতে, এই বাকলি চোতা লৈ পিনে আমি চকুত এনেকৈ কৈ মাৰি দিওঁ, ইয়াৰ পৰা ৰস ওলাই চকুত পৰিলে মানে চকুত পুৰে। আৰু কিন্তু এই বস্তুটো প্ৰক্ৰিয়াটো ভাল, চকু যদি আপুনি চফা কৰিবলৈ মন আছে, ইয়াত এনেকৈ এইটো বাকলি ল'ব, বাকলি লৈ পিনে এনেকৈ চেপি দিব, চেপি দিলে যিখিনি ৰস পৰিব সেইখিনি আপোনাৰ চকু চফা কৰি সহায় কৰে। এনেকৈ মাৰি দিব, এই চকুত পৰিছে দেখিছিলে, একদম পুৰা পানী ঢেৰ ওলাইছে। সেই পানীখিনি যেতিয়া চকুত পৰিব তেতিয়া আপোনাৰ চকুটো পুৰিব আৰু তাৰপৰা পানী ওলাব, সেই পানীখিনিয়ে চকুটো আপোনাৰ চফা কৰি দিব। এই বস্তুটো আমি সৰুতে আমি ধেমালিতে কৰিছিলোঁ, কিন্তু ধেমালি চলে আমি কিন্তু নিজৰ চকুটো মানে হেৰি কৰিছিলোঁ, চকুটবোৰ এনেকুৱা এনেকুৱা থাকে দেখিছে। চকুত ৰবাব টেঙা
ya pak aji ini kayak kau ikut buliam ini kami ini kayak kau itu mana mau ini kayak kau ikut sah mana kan phali bine ini kita kau ini alok belak kau ibu lah udah aku kham ini dunia aku ya banyak hal lagi kah punya kah bo sasto kulo itu mungkin kulo aku lo kiki tamu dah ya hol itu kau kah sasto ah misalnya dengan duit aja ultimately kau gol itu kami nimok dhalega nimok dhali disu poriman hisabe apunage dhalibo nijor poriman jibon khini lage apuni besi nimok khaye jodi besi nimok dhalibo kon dolo kiya horo horo ke kati disu khini ami anage mikhlai dim olop jate mane nimok aru dolo kiya poriman hokolote homo paye pore hokolote homan bhabe distribute hoye jay aru ei khini tar pasot ami kham etia ya, ekdom dunia hasil ya, dekik boleh, moza, dekik bal lagi guys ya, ini, ya mau, mau dekat sih dulu kan, mau dulu kan misalnya episode, lokal aja boleh, moza.